নমস্কাৰ বন্ধু বান্ধৱসকল একাউণ্ট একজিকিউটিভ জবছ ইন ডিব্ৰুগড় এইচ ডি এফ চি বেংক কেৰিয়াৰ্চ আপোনালোকৰ ইয়াতে এইচ ডি এফ চি বেংকৰ কাৰণে পষ্ট ওলাইছে ডিব্ৰুগড়ত একাউণ্ট একজিকিউটিভ আৰু য'ত আপোনালোকৰ ওঠৰ হাজাৰ পাঁচশ পৰা সাতাইছ হাজাৰ টকা চেলেৰি ইয়াত দিয়া হ'ব আৰু ফ্ৰেছাৰ স্কেন এপ্লাই বুলি দিছে টুৱেলভ আৰু গ্ৰেজুৱেশ্যন বাট গ্ৰেজুৱেশ্যনসকলাত বেছি প্ৰিফাৰেঞ্চ পাব টুৱেলভসকলে সিমান এটা প্ৰেফাৰেঞ্চ নাপাব ত' সেইটো কাৰণে আৰু লগতে ইয়াত যি জব প্ৰফাইল আছে জব প্ৰফাইলখিনিও দি দিছে জব প্ৰফাইলখিনি কি কি কৰিব লাগিব নালাগিব টুৱেলভ পাছসকলো দি চাব পাৰে ইয়াত কোনো ধৰণৰ তেনেকুৱা প্ৰব্লেম নাই গোটেইখিনি চাওক টেলি চেলিও জানিব লাগিব টেলি ই আৰ পি নাইন প্লাছ ঠিক আছে এই গোটেইখিনি বস্তু তো ইয়াত আপোনালোকে মই ডেছক্ৰিপশ্যনৰ লিংকটো দি দিম লিংক লিংকৰ পৰা গৈ কিনে আপোনালোকে এপ্লাই নাই বুলি এটা অপশ্যন পাব তাতে আপোনালোকে ক্লিক কৰিব ক্লিক কৰাৰ লগে লগে আপোনালোকৰ ডাইৰেক্ট এইচ ডি এফ চি বেংকৰ নিজৰ যি কেৰিয়াৰ হয় কেৰিয়াৰ ছেকশ্যনলৈ গুচি যাব তাত গৈ কিনে আপোনালোকে ইয়াত আপলোড ৰেজিউমি ত' ৰেজিউমিখন আপলোড কৰিব লাগিব কিন্তু মনত ৰাখিব আপোনালোকে যিটো মই ডেছক্ৰিপশ্যনত দি ৰাখিছোঁ লিংকটো তাৰ পৰা গৈ কিনে আপোনালোকে সেই কেৰিয়াৰ অপশ্যনত তাত গেনে ইয়াত ৰিজুমিখন আপলোড কৰিব লাগিব আৰু ইয়াত আপোনালোকৰ দি দিছে মেক্সিমাম ফাইভ এম বি ভিতৰত হ'ব লাগিব ঠিক আছে মই আকৌবাৰ কৰি দিছোঁ আপোনালোকে আহিব এই যি এপ্লাই নাও অপশ্যনটো পাব তাতে আপোনালোকে ক্লিক কৰিব ক্লিক প্ৰথমে খালী আপোনালোকে ৰেজিউমিখন বহুত ধুনীয়াকৈ বনাই ল'ব ঠিক আছে বেংকিং ৰেজিউমিং নৰ্মেলি কেনেকুৱা হ'ব লাগে ধুনীয়াকৈ গোটেই ডিটেইলছবিলাক থাকিব লাগিব তাত কি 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 আছে কি নাই ত' ফাইভ এম বি ভিতৰতে আপোনালোকে বনাব ফাইলকেইটা বনাই ৰাখিব ডগ ডগছ আৰ টি এফ আৰু পি ডি এফ এইকেইটা ফাইলৰ ভিতৰতে হ'ব লাগিব ঠিক আছে তো ইচ্ছুক প্ৰাৰ্থীসকলে দিব পাৰে ইচ্ছা কৰি এটা দি চাব পাৰে আপোনালোকৰ ইচ্ছা ফালৰ পৰা কল আহিব তেতিয়া আপোনালোকক জনাব যে ক'ত কেনেকৈ কি আছে যদি আপোনালোকে যদি ইয়াত যদি কোনোবাই ইন কেচ যদি কোনোবাই পইচা খুজিছে তেতিয়াহ'লে কিন্তু সম্পূৰ্ণভাৱে আপোনালোকে সেইটো নেগলেক্ট কৰি দিব ইগন'ৰ মাৰি দিব যদি আপোনালোকে ধুনীয়াকৈ যদি আপোনালোকৰ ফোন কলিং হয় বা আপোনালোকক যদি মাতে মতা হয় ফিজিকেলি আপোনালোকক ইণ্টাৰভিউৰ কাৰণে তেতিয়াহ'লে আপোনালোকে যাব পাৰে ঠিক আছে সেইটো ক্ষেত্ৰত কোনো ধৰণৰ প্ৰব্লেম নাই তো আপোনালোকে যিসকল ইছ্যু প্ৰাৰ্থী দি চাব পাৰে কোনো প্ৰব্লেম নাই ঠিক আছে তো আজিলৈ ইমানেই ধন্যবাদ